গোৰ্খা উন্নয়ন পৰিষদৰ যি অধ্যক্ষ দায়িত্ব যে মোক অৰ্পণ কৰাৰ লগতে মোৰ টীমক অৰ্পণ কৰাৰ কাৰণে অসম চৰকাৰক মই শলাগ লৈছোঁ বিশেষকৈ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া পাৰ্টি প্ৰেছিডেণ্ট আমাৰ ৰঞ্জিত ধৰীয়াকে আদি কৰি সমূহ আজি যি কমিটিখন বনাই দিলে আৰু জাতি জনগোষ্ঠীৰ কাৰণে আজি ডেভলপমেণ্টৰ কাৰণে যি কাম কৰিবলৈ যি সুবিধা প্ৰদান কৰিলে সেইকাৰণে মই পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিম লগে লগে মই ক'ব বিচাৰোঁ আজি ওঠৰজনীয়া আমাৰ টীমে অসমৰ বিভিন্ন জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা আমি ওঠৰজনে টীমে আজি শপত বাক্য ল'লোঁ তাৰপাছতে আমি জনগোষ্ঠীৰ কাৰণে অনাগত দিনবোৰত বহু পৰিকল্পনাবোৰ আছে জাতিটো কেনেধৰণে আগবঢ়াই লৈ যাব পাৰোঁ অসমত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠী যি ধৰণে আজি সমান্তৰালভাৱে তেওঁলোকে আগবাঢ়ি নিজৰ জাতিটোৰ কাৰণে কাম কৰিছে সেই সেই ধৰণে আমি সমান্তৰালভাৱে নিজৰ জাতি জনগোষ্ঠীৰ কাৰণে আমি কাম কৰি যাম প্ৰথম পৰিকল্পনাৰ যিহেতু আমাৰ হাতত এতিয়া পঁয়ত্ৰিছ লাখ টকা পুঁজি এতিয়া মজুত আছে আমি নতুনকৈ ফাণ্ডৰ কাৰণে আমি লাগি আছোঁ হাণ্ড্ৰেড ক'ৰচৰ কাৰণে সেইটো সম্ভৱতঃ হ'ব তাৰ আগতে আমাৰ ফাণ্ড অলৰেডি থাৰ্টি ফাইভ লাক্স আছে তাৰ কাৰণে আমি কৈছোঁ যে গোটেই অসমত দেখাব পৰাকৈ অলপ সৰু বৰ বিভিন্ন আমাৰ অলপ আলোচনাও হৈছে যে আমাৰ বিশেষকৈ খেলা ধূলা আমাৰ যিমানখিনি স্পৰ্টছ বিভাগত আমি অলপ খৰচা কৰিম যিহেতু পঁয়ত্ৰিছ লাখ একেবাৰে কম পৰিমাণৰ পইচা যে আমি যদি ভৱন চৱন নিৰ্মাণ কৰোঁ এটাও নহ'ব তো তেনেধৰণে আমি আজি পুনৰবাৰ আমাৰ একজিকিউটিভ কালি বহিম বহি আমি সিদ্ধান্ত ল'ম কিন্তু এটা কথা স্পষ্ট ক'ম জাতিটোৰ জনগোষ্ঠীটো উদ্ধাৰৰ কাৰণে যিহেতু আপ্লিম্বানৰ ডেভেলপমেণ্টৰ কাৰণে অসম চৰকাৰে যি আমাক দায়িত্ব দিছে সেই দায়িত্ব সুকলমে পালন কৰি বিভিন্ন জাতি জনগোষ্ঠীৰ ঐক্য আৰু ঐক্যতাৰে আমি সমাজখনক আগুৱাই লৈ যাম ছাত্ৰ ছাত্ৰীৰ কাৰণে পৰিকল্পনা আছে আজি সেইটোও আলোচনা হৈছিলে মই আচলতে কোৱা নাছিলোঁ কালি পুনৰবাৰ আলোচনা হ'ব সেই বিষয়ত আৰু পুঁজিটো পৰিমাণটো কম হোৱাৰ কাৰণে আচলতে এই কথাটো মই প্ৰকাশ কৰিব বিচৰা নাছিলোঁ ছাত্ৰ ছাত্ৰী ডেভেলপমৰ কাৰণে আছে স্কিল ডেভেলপমেণ্ট আছে আৰু আমাৰ যিমানখিনি আমাৰ যিহেতু অসমত বৰ্তমান তাৰিখত এজনো আই এছ অফিচাৰ নাই এজনো আই পি এছ অফিচাৰ নাই ইউ পি এছ চি কোচিং আই পি এছ চি কোচিং তেনেধৰণৰ আমি কোচিঙৰ ব্যৱস্থা কৰিম অসম চৰকাৰে যিহেতু পুঁজিটো জাতি জনগোষ্ঠীৰ উদ্ধাৰ কাৰণে দিছে আৰু মেডিকেলৰ কথা আছে আজি ইঞ্জিনিয়াৰিং আমাৰ পঢ়োৱাৰ যিহেতু আমাৰ ৰিজাৰ্ভেশ্যনৰ ব্যৱস্থা নাই সেইকাৰণে বহুত ছাত্ৰ ছাত্ৰীয়ে মেধাৱী ছাত্ৰ ছাত্ৰীয়ে পঢ়া ক্ষেত্ৰত বিহু আঘাতবোৰ জন্মে আৰু সেইকাৰণে আমি আইচ কোচিং মানে আৰু এ চি এ পি এছ চিৰ কাৰণে আমি কৰিম মেডিকেল এনচেঞ্চ কৰিম আৰু যিমান জুনিয়ৰ ইঞ্জিনিয়াৰৰ কাৰণে আমি কৰিম ব্যৱস্থাবোৰ গ্ৰহণ কৰাৰ লগতে বহুত এনেকুৱা অনুষ্ঠান আছে তাক আমি আমার আমার লি স্কিল করি আমার বিভিন্ন জাতি জনগোষ্ঠী ধরে আমার সেইখিনি ক্ষেত্রে আমার জাতি ছাত্র ছাত্রীক মানে বিকাশের কারণে শিক্ষানুষ্ঠানটা আমার এই কারণে আমি আগন্ত কাম করে লগতে আমার এটা আজি আলোচনা আরো এটা হয়েছিল যেহেতু আমার ভাষা আর সংস্কৃতি আজি নাইনটিন নাইনটি টু বিশ আগস্টত আমাৰ স্বীকৃতিপ্ৰাপ্ত ভাষা আজি হেৰাই গৈছে আৰু তাত আমাৰ যিহেতু পঠন পাঠনৰ ব্যৱস্থা যিহেতু অসম চৰকাৰে কৰিছে যদিও কিছু ক্ষেত্ৰত অসুবিধাবোৰ আছে আমি নিজাববীয়াকৈ কাউঞ্চিলৰ জৰিয়তে অনাগত দিনবোৰত মানে পঢ়োৱাৰ ব্যৱস্থাটো আমি কৰাৰ কাৰণে আমি সিদ্ধান্ত অনাগত দিনত গ্ৰহণ কৰিম যিহেতু এটা সদৌ অসম গোৰ্খা ছাত্ৰ সন্থা গোৰ্খা জাতিটো হাবুকে উন্নতি আৰু বিকাশৰ কাৰণে সদায় মাত মাতি আছে আৰু সেই মানাৰ পৰা মই যিহেতু আহিছোঁ আমি গোৰ্খা ছাত্ৰ সন্থাৰ লগতো আমি আলোচনা কৰিম গোৰ্খা ছাত্ৰ সন্থাৰ যিহেতু নন পলিটিকেল অৰ্গেনাচন তেওঁ এটা প্ৰেছাৰ গ্ৰুপ থাকিব আৰু আমি জাতিটো উদ্ধাৰ কাৰণে সেই মঞ্চৰ পৰা আহি আমি কাম কৰিছোঁ আৰু আৰু গোৰ্খা সন্মিলন আছে সাহিত্য সভা আছে সবৰ লগত আলাপ আলোচনা কৰি আমি যিহেতু তাত আমি গভমেণ্ট চাইডত যিহেতু আছে গভৰ্ণমেণ্টৰ আমি ফেভাৰতে আমি কথা পাতিব লাগিব আৰু আমি পাতিম কিন্তু আমাৰ কথা এটা বহুতে বহু কথা ক'লোঁ আমি চাৰিটা চিট আমাক লাগিব সেই ইভাগে আমাৰ ডিমাণ্ড আছে ছটা কিন্তু চাৰিটা চিট আমি লোৱাৰ ক্ষেত্ৰত আমি পলিটিকেল নন পলিটিকেল অৰ্গেনাইজেশ্যন চবে মিলি জাতিটির কারণে আমি কাম করি